নমস্কাৰ বন্ধুসকল আপোনালোকক স্বাগতম জনাইছোঁ মোৰ ইউটিউব চেনেললৈ আজিৰ ভিডিঅ'টিত মই আপোনালোকক নৱম শ্ৰেণীৰ সমাজ বিজ্ঞান পাঠ্যপুথিৰ ৰাজনীতি আৰু অৰ্থনীতি বিজ্ঞান খণ্ডৰ দ্বিতীয় খণ্ড অৰ্থনীতি বিজ্ঞান খণ্ডৰ দ্বিতীয় অধ্যায় মূল অৰ্থনৈতিক সমস্যাসমূহ শীৰ্ষক পাঠিৰ অনুশীলনীৰ পাৰ্ট ফ'ৰ ভিডিঅ' অৰ্থাৎ দীঘলোত্তৰ প্ৰশ্ন পাঁচৰ ছমুটোকা লিখা আটাইকেইটা আজিৰে ভিডিঅ'টিত আপোনালোকৰ লগত আলোচনা কৰিম আহক তেনেহ'লে আজিৰ ভিডিঅ'টি আৰম্ভ কৰোঁ পাঁচ নম্বৰ চমুটোকা লিখা ক ঋতুজ নিবনুৱা এই চমু টকাটো মই নোট কৰি লৈছোঁ কৈ গৈছোঁ আপোনালোকেও লিখি যাব ঋতুজ নিবনুৱা হৈছে গ্ৰাম্য নিবনুৱাৰ এটা ভাগ ঋতুজ নিবনুৱাসকল বছৰৰ এটা সময়তহে নিবনুৱা হয় কিন্তু আনখিনি সময়ত তেওঁলোক বনোৱা হয় উদাহৰণস্বৰূপে কৃষিকাৰ্যৰ লগত জড়িত লোকসকল বৰ্তমান সময়ত বিজ্ঞান আৰু প্ৰযুক্তিবিদ্যাৰ দ্ৰুত উন্নয়নৰ ফলত ঋতুজ নিবনুৱাসকলৰ সংখ্যা ক্ৰমাৎ হ্ৰাস পাইছে ৰাসায়নিক সাৰ কীটনাশক দ্ৰব্য জলসিঞ্চনৰ ব্যৱস্থা আদিৰ সহায়ত বছৰৰ আটাইকেইটা মাহতে ৰবি আৰু খাৰিফ শস্যৰ খেতি কৰিবলৈ সক্ষম হৈছে ফলত গ্ৰাম্য অৰ্থনীতিৰ দ্ৰুত প্ৰসাৰ ঘটিছে খাহিদাজনিত আৰু ব্যয়জনিত মুদ্ৰাস্ফীতি এই চমু টোকাটোত আপোনালোকে লিখিব লাগিব পঞ্চাছ নং পৃষ্ঠাৰ মুদ্ৰাস্ফীতিৰ কাৰণৰ ছেকেণ্ড প্ৰিগাফটো দেখিবলৈ পাইছে চাহিদাজনিত মুদ্ৰাস্ফীতি হ'ল জনসাধাৰণে যেতিয়া দ্ৰব্য বা সেৱাৰ প্ৰতি চাহিদা অধিক বৃদ্ধি পায় আৰু সেই অনুপাতে দ্ৰব্য আৰু সেৱাৰ যোগান বৃদ্ধি নাপায় এনে অৱস্থাত মানুহৰ হাতত অধিক মুদ্ৰা বা ক্ষয় ক্ষমতা থাকে আৰু ইয়াৰে বজাৰত থকা কম পৰিমাণৰ দ্ৰব্য বা সেৱাৰ প্ৰতি চাহিদা বাঢ়ে ফলস্বৰূপে দ্ৰব্য আৰু সেৱাবিলাকৰ মূল্য বৃদ্ধি পায় এনে অৱস্থাত মুদ্ৰাস্ফীতিৰ সৃষ্টি হয় লগতে আপোনালোকে প্ৰিগ্ৰাফ চেঞ্জ কৰি লিখিব লাগিব এটা প্ৰিগ্ৰাফেৰী দেখিবলৈ পাইছে মুদ্ৰাস্ফীতিৰ অন্য এটা কাৰণ হ'ল দ্ৰব্য আৰু সেৱাৰ উৎপাদন ব্যয় বৃদ্ধি ইয়াক ব্যয়জনিত মুদ্ৰাস্ফীতি বুলি কোৱা হয় ব্যয়জনিত মুদ্ৰাস্ফীতিৰ প্ৰধানকৈ তিনিটা কাৰকৰ ফলত সৃষ্টি হয় ক মজুৰি বৃদ্ধি ক্ষ লাভৰ পৰিমাণ বৃদ্ধি আৰু গ দ্ৰব্যৰ ওপৰত আৰোপ কৰা কৰৰ বাবে হোৱা বুজা ইয়ালৈকে লিখি দিলে এই চমু টোকাটো সম্পূৰ্ণ হ'ব এতিয়াই যোগ্য বহনক্ষম উন্নয়ন এই চমুদকাটোত প্ৰথমতে লিখিব লাগিব অনুশীলনীৰ ওপৰত থকা দুই নম্বৰ পইণ্টটো দেখিবলৈ পাইছে ভৱিষ্যত প্ৰজন্মৰ উন্নয়ন বিঘ্নিত নকৰাকৈ বৰ্তমান প্ৰজন্মই যি উন্নয়ন সাধন কৰিব পাৰে তাকে বহনক্ষম উন্নয়ন বোলে লগতে লিখিব লাগিব টেপোন্নং পৃষ্ঠাৰ ওপৰত থকা একেবাৰে ওপৰত আছে দেখিবলৈ পাইছে ঊনৈছশ সাতাশী চনত ব্ৰাণ্টলেণ্ড আয়োগে ধাৰণাটো দাঙি ধৰিছিল এই আয়োগ পৰিৱেশ আৰু উন্নয়ন উন্নয়নৰ বিশ্ব আয়োগ বুলিও জনাজাত আয়োগৰ মতে যি অৰ্থনৈতিক উন্নয়নৰ দ্বাৰা বৰ্তমান প্ৰজন্মৰ অভাৱসমূহ দূৰ হ'ব পাৰে অথচ তাৰ লগে লগে ভৱিষ্যত প্ৰজন্মৰ অভাৱসমূহৰ দূৰীকৰণৰ ক্ষমতাৰ ক্ষেত্ৰত কোনো ধৰণৰ আপোচ কৰা নহয় সেই অৰ্থনৈতিক উন্নয়নে হল অবিৰত বা বহনক্ষম অৰ্থনৈতিক উন্নয়ন ইয়ালৈকে লিখি দিলে এই চমুটোকাটো সম্পূৰ্ণ হব এতিয়া আহিছো ঘ সেউজ অৰ্থনীতি এই চমুটোকাটোত লিখিব লাগিব চৌন ৰং পৃষ্ঠাৰ কেইবাৰ ওপৰত দেখিবলৈ পাইছে সেউজ অৰ্থনীতি যি অৰ্থনীতিৰ মূল লক্ষ্য হৈছে পৰিৱেশৰ প্ৰতি থকা ভাবুকি আৰু পৰিস্থিতিতন্ত সমস্যাৰাজি দূৰ কৰি বহনক্ষম উন্নয়ন লাভ কৰা তেনে অৰ্থনীতিকে সেউজ অৰ্থনীতি বোলে পৰিৱেশ সচেতন ব্যক্তি আৰু প্ৰতিষ্ঠানসমূহৰ বাবে এতিয়া মূল মন্ত্ৰ হৈছে চিন্তা বিশ্বব্যাপী হওক কাৰ্যপন্থা স্থানীয় হওক ইয়ালৈকে লিখিলে এই চমুটোকাটো সম্পূর্ণ হ'ব এতিয়া আহি চুঙ মুক্ত আৰু দমিত মুদ্ৰাস্ফীতি এই চমুটোকাটো লিখিব লাগিব একাৱন্ন নং পৃষ্ঠাৰ চিত্ৰখনৰ তলত দেখিবলৈ পাইছে মুক্ত আৰু দমিত মুদ্ৰাস্ফীতি যেতিয়া দৰ স্তৰ স্তৰৰ ওপৰত কোনো নিয়ন্ত্ৰণ নাথাকে আৰু দৰ অবাধে বৃদ্ধি হয় তেনে অৱস্থাক মুক্ত মুদ্ৰাস্ফীতি বুলি কোৱা হয় অন্যহাতেদি চৰকাৰৰ বিভিন্ন প্ৰত্যক্ষ ব্যৱস্থাৰ যোগেদি যেনে ৰাজহুৱা বিতৰণ ব্যৱস্থা চৰকাৰীভাৱে দৰ নিৰ্ধাৰণ আদিৰ যোগেদি দৰ নিয়ন্ত্ৰণ কৰে এনে নিয়ন্ত্ৰণ ব্যৱস্থাই দৰ স্তৰ মুক্ত মুদ্ৰাস্ফীতিৰ দৰ স্তৰতকৈ কমত ৰাখে আৰু দৰ স্তৰ বৃদ্ধিৰ পৰিমাণ হ্ৰাস হয় এনে মুদ্ৰাস্ফীতিক দমিত মুদ্ৰাস্ফীতি বুলি কোৱা হয় ইয়ালৈকে দেখিলে এই চমু টকাটো সম্পূৰ্ণ হ'ব বন্ধুসকল আজিৰ পাৰ্ট ফ'ৰ ভিডিঅ'টিত মই আপোনালোকক নৱম শ্ৰেণীৰ সমাজ বিজ্ঞান আৰু অৰ্থনৈতিক বিজ্ঞান খণ্ডৰ দ্বিতীয় অধ্যায় মূল অৰ্থনৈতিক সমস্যাসমূহ শীৰ্ষক পাঠটিৰ পাঁচ দীঘল উত্তৰ অনুশীলনীৰ দীঘল উত্তৰৰ প্ৰশ্নৰ পাঁচ নম্বৰ চমুতোক লিখাকেইটাত আলোচনা কৰিছোঁ যদিহে ভিডিঅ'টি চাই ভাল পালে তেনেহ'লে লাইক কৰিব বন্ধুবৰ্গৰ লগত শ্বেয়াৰ কৰি দিব কিবা বুজি নাপালে মোক কমেণ্ট কৰি জনাব মই নিশ্চয় আপোনালোকৰ কমেণ্টৰ ৰিপ্লাই দিম আৰু মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি বেল আইকনটো দবাই থ'ব যাতে ইয়াৰ পাছৰ ভিডিঅ'সমূহো আপোনালোকে সকলোতকৈ আগতে চাবলৈ পায় ইয়াৰ আগৰ ভিডিঅ'সমূহ আপোনালোকে মোৰ ডেছক্ৰিপশ্যন বক্সত লিংক পাব আপোনালোকে তাৰ পৰা চাই লওক আজিলৈ এৰিছোঁ ধন্যবাদ